Hello everyone, akha koru apnalo sokolure bhal, and yes, welcome back to our channel. And finally sari din pas din man thori tharakhar ji borokhon di asile taraji ontoporil aru finally mo cycle khon loi ulalo. Aji ekdom belek dhoronor experience lom aru eya sok buka borokhon phedi moi goi asu. Cycling moi korime jame aji ulai iman din thori solabo paranai mur 82 week or record ekdom zero hoi ase. Last week some 104 kilometers asile, so eneke aru buka pani maje di hetu karone moi aji tenuka outfit e pindhi aisilu sandal ulomai loisu bhore bula ketia hekhini rasta baru par hoi ahilu eya moi support gram obhimukhe jatra korisu etia asolte okoman kamu ase দেউতার এটা কাম কৰিবলগি আছে মানে গ্যাস অফিসত সো হেখিনি কৰা কামখিনিও কৰা হ'ব আৰু লগতে ক্লিং ক্লিং আৰু ন চলিয়ে এখিনি ৰখাই দিয়ে মানে থুবুৰী আৰু কোকৰাজৰৰ ইন্টাৰ ডিষ্ট্ৰিক্ট বাউণ্ডৰিটো আৰু ন পুলিচ আঙ্কেল থাকে ইয়াতে কিন্তু মুক নধৰে মুক সদায় অহা যোৱা কৰা দেখা পায় গম পায় আৰু এজনী যে ফুৰি থাকে ইয়াক ধৰি লাভ নাই Yes, aru logote moi mask pindhi loisu, sanitize kori loisu, aru sanitizer ru logote loisu. So apnaloke eneke khura phura korile precautions kini follow koribo neki ka. So eneke lahe moi goi asu. Etia moi pam ditiyo khon bridge yatiyo rokhai dibo mane দুটা জায়গাত স্টপেজ বনাই দিছে পুলিচ আঙ্কেল হতে ইয়াতেও ৰখায় এয়া বেটাৰি ৰিক্সাবোৰ ইফালৰ পৰা ইফালে এটা ছেক্টৰ বনাই দিছে আৰু প্ৰথম য'ত পালোঁ সেই তাতে এটা Uncle, क्योंकि तो लागे ना चीनी होना actually अपने दर एक जीनिस देखे असलम मने वो जो अपने दर वो जास्ता मुझे ना कोको फूल देख सी होने लागे ना भी हाँ एक तो दिले भाले चलो আমার মানে কি আগে ছিল অনেক তারপরে ওই যে কাঁঠাল গাছে ছিল না গাছটা তো কাটা পড়ছে তো এখন নাই মানে আমি যেখানে যাই মানে এদিক ওদিক দেখি কোথাও দেখি না আমাদের এদিকে আজকে নজরে পড়ল অনেক হয়েছে তো না আঙ্কেল হ্যাঁ এখন আমি এই যে ইসে সাপোর্টগ্রাম দিকে গেছিলাম একটু কলেজ মানে কলেজ পড়াতে হয়ে গেছে অনেক দিনই এমনি গেছিলাম আমি সাইকেল চালাইতে আমি এমএ মান ডাঙর বস্তাল পজিং রাইড এইখানে করোনার অ্যানাউন্সমেন্ট ভ্যাকসিন লব দেই রাইজ সবে হয় সুরক্ষা করে সমাজ সুরক্ষা করে জীবন সুরক্ষা করে রক্ষা পাবর বাবে কোভিড প্রটোকল হলো মানি চলো আর ভ্যাকসিন গ্রহণ করো
শিমলা গাছ তো এটা না অঙ্কল, যে কোনো গাছেই তো হবে, জানি না। আচ্ছা, সাদাটা না গোলাপিটা, এটা সাদাটা না। হবে, এটাই যথেষ্ট, ভালো করে বুইনা দিলে। এটা নিব কি করে, এখন বাইন্ধা নিতে লাগবে না, রশি টুসি। ফুলের কারণে ফুলকেইটা ইয়াত বান্ধি লৈছো, এইটো কারণে ভিডিওটো ক্লিয়ার হওয়া নাই, বুঝি পাইছে, বান্ধি লৈছো মই একদম ফুলগছৰ হেৰিয়েদি। সো বেক সাইডত ভিডিও ইমান ক্লিয়ার নহব, আর কপৌয়ে কব্জা করে লৈছে মোৰ চাইকেলৰ হেণ্ডেলটো। সো আপোনালোকে বাৰু আগে পিছে এনেকে ফুলৰ পুলি অচিনাকি ঘৰত বিচাৰি পাইছে নে নাই, যদি পাইছে এক্সপিৰিয়েঞ্চটো জনাব, বাকি বহুত গৰম লাগিছে মোৰ। মানে যোৱা চাৰিদিনমান হয়তো বৰষুণ আমাৰ ফালেও সবফালেই দিছে চাগে, সব চাইকেল চলাব পৰা নাই, মনটো ফুল ফুল লাগি আছিলে, এনেও খাই নতুন আনিছোঁ, চলাব নোৱাৰিলোঁ আৰু, কেনেকৈ ভাল লাগিব। আজি লৈ ওলাইছোঁ, মোৰ অকণমান কাম আছিলে গেছ অফিচত, দেউতা যাব বিচাৰিছিলে, মই ক'লোঁ ৰাস্তা ঘাট বেয়া হৈ আছে, নেলাগে তুমি স্কুটি লৈ যাব, লেতেৰা হ'ব, তেল খৰচ হ'ব, কিবা কিবি ক'লোঁ আৰু, মানে মুঠতে মই যাব লাগে আৰু। সব কামখিনি কৰিলোঁ, কৰি আহি এতিয়া মই আৰু অকণমান দূৰ চলাই যাম, এনেই চলাম আৰু, আৰু কাম নাই, ইমান দিন চলাব পৰা নাই মই, চাৰিদিন চাৰিদিন। সো চলো মিলা, ৰ ৰ ৰ, আৰে ৰুক। সো ফাইনেলি ঘৰ আহি পালোঁ, ঘৰ আহি পালোঁ, আৰু দুটা উৎপাত হৈছে, হৈছে, চলালে তোরা খুশ, রাই ভিডিওটা করব দে, হব তো হব, বিশ্রাম, এনি টাইম মানে উৎপাত, এনেকে বান্ধি আনিছিল মই, এনেকে একদম ইকো ফ্রেন্ডলি আৰু হৰ্চিখন, সেই কলগছৰ পাতৰ হেৰি শুকাই গৈ বনাই যে, শুকাই যোৱাৰ পিছত যে বান্ধি সেইটো হয়, আৰু এয়া তামোলৰ। সো এনেকে চলাই আনিছিলোঁ মই, আৰু ঘৰ আহি পালোঁ, চাম 30 কিলোমিটাৰ্ছ ৰাইড কৰি আহিলোঁ। সো আপোনালোকেও যদি এনেকৈ ফুল আনি পাইছে, আগতেও ক'লোঁ, সো এক্সপিৰিয়েঞ্চটো শ্বেয়াৰ কৰিব, কেনেকৈ বিচাৰিছিলে, কেনেকুৱা কি ঘটিছিলে, কিন্তু য়েছ, সকলো সময়তে মানে এভৰি কেছত সকলোৱে কিন্তু দিব নিবিচাৰে, কিছুমানে কিন্তু বহুত বেছি বেয়াকৈও ৰিয়েকশ্যন দিয়ে, ইভেন মোৰ লাইফত ময়ো ফেচ কৰিছোঁ তেনেকুৱা, যে ফুল দেখিলেই লাগে বা কিবা কিবি আৰু, বিচাৰিলেই দিব পাৰি নেকি, যে আমি কিনি আনি লগাইছোঁ বা কিবা কিবি আৰু, তেতিয়া আৰু অঁ অ'কে ঠিক আছে দিয়ক, হ'ব, বেয়া নাপাব, কিবা কিনি কৈ এনেকৈ গুচি আহিবলগীয়া হয়। সো ফুল ভালপোৱা মানুহবিলাকৰ এইটো এটা বেমাৰ বুলিও ক'ব পাৰি, ফুল দেখিলে লাগে আৰু। সো বাই বাই আৰু, এইটোতো অনেক লাগি থাকে না, বাই বাই, বাইটো দিমেই বাৰু, কিন্তু তাৰ আগতে ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব, আৰু লগতে মৰম দিব, থেংক ইউ।